এভৰিৱান আপোনালোক সকলোকে বহুত দিনৰ মূৰত মোৰ ফেচবুক পেজ আৰু ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু বহুত দিন তেনেকৈ একো ভ্লগ বনোৱা নাই তেনেকৈ শ্বৰ্টছ আৰু মিনি ভ্লগবিলাক দি থকা হৈছিলে কিন্তু এনেকৈ গৰমো বহুত পৰিছে যে সেইকাৰণে এনেকৈ লং ভ্লগ বনোৱা হোৱা নাই আজি ভ্লগটো ষ্টাৰ্ট কৰি দিছোঁ ৰাতিপুৱা মানে 10টা বাজিবৰে হ'ল আজি সৰুকৈ কিবা এটা নিয়ম কৰা হৈছে কেনেকৈ কি কৰোঁ আপোনালোকক সকলোখিনি দেখাই থাকিম বলক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ নিয়ম মানে বেলেগ একো নহয় ভাইটিৰ কাৰণে ভাইটিৰ নামত ল'ৰা কেইজনমানক পায়স অকণমান বনাই খুৱাম বুলি ভাবিলোঁ সেইফালে গাখীৰ লৈ লৈছোঁ ঘিউ মৌ আৰু লগতে অমূল্যৰ সেনেকৈ গুড়ি পেকেট এটা লৈছোঁ আৰু এইফালে কিচমিচ লৈছোঁ চেনি কাজু আলমণ্ডছ এনেকৈ লৈছোঁ আপোনালোকে চাই থাকিব এনেকৈ দীঘলীয়াকৈ ৰেচিপি নিদিওঁ আপোনালোকে চিম্পুলকৈ মই একদম চিম্পুলকৈ বনাইছোঁ আপোনালোকেও যদি তেনেকৈ বনাবলৈ বিচাৰে এবাৰ বনাই খাই চাব আৰু এইফালে জহা চাউল লৈছোঁ লগতে বাসমতি আধা পোৱা আছিলে সেইখিনিও মিলাই দিছোঁ আৰু এইফালে কাজু আৰু কিচমিচখিনি তিয়াই ৰাখিছোঁ লগতে আলমণ্ডছখিনি অকণমান সময়ৰ কাৰণে তিয়াই থৈছোঁ প্ৰথমতে এয়া চচটো গেছত পাতি লৈছোঁ আৰু এইফালে গোটেই গাখীৰখিনি দি দিছোঁ টোটেল গাখীৰ মই 2.5 লিটাৰ ব্যৱহাৰ কৰিছিলোঁ আপোনালোকে পায়সটো চাউলটোৰ জোখত গাখীৰ দিব আৰু এইফালে কিচমিচ আৰু কাজুখিনি প্ৰথমতে মই ঘি অকণমান দি কেৰাহী এখনত ভাজি লৈছোঁ আৰু এইফালে গাখীৰখিনি অকণমান দেৰি উতলোৱাৰ পিছত এতিয়া তেজপাতখিনি মই ইয়াত দি দিছোঁ মই চাউল যিহেতু আধা কেজি ব্যৱহাৰ কৰিছিলোঁ আধা কেজি চাউলত মই 2.5 লিটাৰ গাখীৰ দিছোঁ আৰু তেজপাতখিনি দিয়াৰ আগত মই তাৰে এপোৱামান গাখীৰ এক্সট্ৰাকৈ থৈ দিছিলোঁ যিহেতু একেবাৰে পায়স বনোৱা শেষত দিম আৰু লগতে চাউলখিনি দি দিলোঁ চাউলখিনি মই আধা ঘণ্টামান তিয়াই থৈছিলোঁ আৰু এইফালে চাউলখিনি এটা হৈ থাকিবৰ বাবে মই অলপ ঘিউ দি দিছোঁ আৰু এতিয়া গাখীৰৰ গুড়িখিনি গাখীৰ 4 চামুচমান দি এইখিনি গুলি লৈছোঁ এইখিনি অলপ পিছত ব্যৱহাৰ কৰিম চাউলখিনি আধা সিজা যেন হোৱাৰ পিছত এতিয়া ঘিউত ভাজি থোৱা কাজু কিচমিচখিনি দি দিছোঁ লগতে আলমণ্ডছখিনি সেইখিনিও এড কৰি দিলোঁ আৰু পাউডাৰ গাখীৰ মিক্স কৰা গাখীৰখিনি এতিয়া দি দিছোঁ লগতে এতিয়া ভালদৰে গোটেইখিনি মিক্স কৰি লৈছোঁ আৰু চাউলখিনি 80% মান সিজি যোৱাৰ পিছত মই ইয়াত এতিয়া চেনি এড কৰিছোঁ আপোনালোকে মিল্কমেডো দিব পাৰে মই একেবাৰে চিম্পুলকৈ বনাইছোঁ যে সেইকাৰণে চেনিয়ে ব্যৱহাৰ কৰিছোঁ লগতে এচামুচৰ সমান মৌজোল দিছোঁ আৰু লগতে আৰু অকণমান ঘিউ দি দিছোঁ এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম পায়সখিনি একেবাৰে ল' ফ্লেমত সিজাব তেতিয়া খাবলৈ টেষ্টি হয় হাই ফ্লেমত দিলে একেবাৰে জ্বলি যোৱাৰ চান্স থাকে আৰু এইফালে গেছটো অফ কৰি মই একেবাৰে শেষত গাখীৰ এপোৱা যে ছাইডত থৈ দিছিলোঁ সেইখিনি দি দিলোঁ এতিয়া আজি আমাৰ চিম্পুল পায়স ৰেডি হৈ গ'ল আপোনালোকে এনেকৈ এবাৰ ট্ৰাই কৰিব বনাবলৈ বহুত বেছি টেষ্টি হয় আৰু চিম্পুলো হয় একেবাৰে সহজ হয় যদি ট্ৰাই কৰে মোক এবাৰ কমেণ্ট কৰি জনাব আজিলৈ আহিছোঁ বাই